ফ্ৰেণ্ডছ, বহুত দিনৰ পৰা মোৰ তাত কঁঠালৰ মুচিৰ এটা ৰেচিপিৰ ৰিকুৱেষ্ট আহি আছিল বহুতৰ পৰাই। সেই গতিকে মই আজি এই ৰেচিপিটো আপোনালোকক বনাই দেখুৱাম। কঁঠালৰ মুচিৰ কাৰিখন মই একেবাৰে সহজতে কম সময়ৰ ভিতৰতে কুকাৰতে বনাইছোঁ। গতিকে আহকচোন চাওঁ ইয়াৰ বাবেনো আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে প্ৰথমতে মই এটা মিডিয়াম সাইজৰ কঁঠালৰ মুচি লৈছোঁ। তাৰপিছত মাজেৰে মই দুভাগ কৰি লৈছোঁ আৰু এতিয়া মই এই মাজৰ অংশখিনি উলিয়াই ল'ম। তাৰে আগতে প্ৰথমতে এনেকুৱাকৈ সৰু টুকুৰা কৰি লৈ ডাঠকৈ বাকলিখিনি গুচাই ল'ব। তাৰপিছতহে মাজৰ অংশখিনি এনেকুৱাকৈ কাটি ল'ব পাৰিব। এনেকুৱাকৈ গোটেইখিনি কাটি আপুনি সৰু সৰুকৈ টুকুৰা কৰি ল'ব। মই যেনেকুৱাকৈ দেখুৱাই দিছোঁ তেনেকুৱাকৈয়ে আপোনালোকে সৰু সৰুকৈ টুকুৰা কৰি ল'ব গোটেইখিনি। আৰু তাৰপিছত বাকী বস্তুবিলাক যোগাৰ কৰালৈকে মই এইখিনি পানীত তিয়াই থ'ম, যাতে এইখিনিৰ কালাৰটো চেঞ্জ হৈ নাযায়। সকলোখিনি যোগাৰ হৈ যোৱাৰ পিছত কেৰাহী এটা দি দিছোঁ গেছ ষ্টভ অন কৰি, আৰু তাৰপিছতে মই ইয়াতে আধা কাপতকৈ বেছি কিন্তু একাপতকৈ কম তেল দি দিছোঁ। তেলখিনি যেতিয়াই ভালদৰে গৰম হ'ব তেজপাত দিব ইয়াতে দুখিলা, লগতে আধা চামুচ পাঁচফোৰণ দিব। গেছৰ ফ্লেমটো মিডিয়াম ৰাখিব আৰু এটা মই শুকান জলকীয়া দি দিছোঁ। একেলগতে দি দিছোঁ গোটা জিৰা আধা চামুচ। কেইছেকেণ্ডমান পিছতে ইয়াত 3টা মিডিয়াম আকাৰৰ পিঁয়াজ দীঘলে দীঘলে কাটি থোৱা সেইখিনি দি দিছোঁ আৰু এইখিনি মই 5 মিনিটমান সময়ৰ কাৰণে অকণমান নিমখ দি লৰাই কোমল হোৱালৈকে ভাজি ল'ম। 5 মিনিটমান পিছত যেতিয়া পিঁয়াজখিনি কোমল হৈ যাব, কালাৰটো চেঞ্জ হৈ যাব, তাৰপিছতে ইয়াতে হালধিৰ গুড়ি দি দিছোঁ 2 চামুচ। অকণমান সময় লৰাই ইয়াতে এতিয়া মই বিলাহীখিনি দি দিম। বিলাহী মই 2টা মিডিয়াম আকাৰৰ কাটি লৈছোঁ, সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ। বিলাহীখিনিও মই এবাৰ মিক্স কৰি ল'ম, কিন্তু বেলেগ ৰেচিপিবিলাকত কোৱাৰ নিচিনাকৈ এই বিলাহীখিনি আপুনি 3-4 মিনিট সময়ৰ কাৰণে ৰাখিব নালাগে। কেইছেকেণ্ডমান পিছতে বিলাহীখিনি লৰাই দিয়াৰ পিছত ইয়াতে কঁঠালৰ মুচিখিনি দি দিব, কাৰণ আমি বহুতখিনি সময় এইখিনি লাৰি থাকিব লাগিব কঁঠালৰ মুচিখিনি, তেতিয়া বিলাহীখিনি কোমল হৈয়ে যাব। এনেকুৱাকৈ 3 মিনিটমান সময় আপুনি থৈ দিব মিডিয়াম ফ্লেমত। আপুনি ঢাকনি দিবও পাৰে বা নিদিবও পাৰে। 3 মিনিটমান পিছত মই ঢাকনিখন গুচাই লৈছোঁ আৰু এবাৰ মিক্স কৰি লৈ ইয়াতে 2টা কেঁচা জলকীয়া আৰু 3টা মিডিয়াম আকাৰৰ আলু মিডিয়াম আকাৰতে কাটি লোৱা দি দিছোঁ। গোটেইখিনি এবাৰ মিক্স কৰি ল'ম। ভালদৰে মিক্স কৰাৰ আগতে আপুনি নিমখখিনি দি ল'ব পাৰে। প্ৰথমতে নিমখটো সোৱাদ অনুসৰিয়ে দিব আৰু তাৰপিছত পুনৰ গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব। আৰু তাৰপিছত এইখিনি 5 মিনিটমান সময়ৰ কাৰণে মিডিয়াম ফ্লেমতে ৰাখি দিব। 5 মিনিট হৈ যোৱাৰ পিছত মই আদা নহৰু 2 চামুচকৈ থেতেলি লৈছিলোঁ, সেইখিনি ইয়াতে দি দিছোঁ আৰু পুনৰ গোটেইখিনি মিক্স কৰি লৈছোঁ। আদা নহৰুৰ কেঁচা গোন্ধটো গুচি যোৱাৰ বাবে এইখিনি কিন্তু আপুনি মিডিয়াম ফ্লেমতে 2 মিনিটমান সময়ৰ কাৰণে এনেকুৱাকৈয়ে লৰাই থাকিব লাগিব। আৰু তাৰপিছত আমি মছলাৰ গুড়িবিলাক দি যাম। প্ৰথমতে মই ইয়াতে জিৰা গুড়ি লৈছোঁ আধা চামুচ, ধনিয়া গুড়ি লৈছোঁ আধা চামুচ, ইয়াৰ লগতে মই বেচন লৈছোঁ 2 চামুচ সৰু চামুচেৰে, লগতে কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচ লৈছোঁ। গোটেইখিনি মিক্স কৰি ল'ব। গেছৰ ফ্লেমটো হাই ৰাখিব আৰু হাই ফ্লেমত এইখিনি কেইছেকেণ্ডমানৰ কাৰণে মিক্স কৰি থাকিব। আৰু এতিয়া আমি এই চব্জিখন কুকাৰত দি দিম। প্ৰথমতে মই চব্জিখন কুকাৰত লৈ লৈছোঁ আৰু এতিয়া ইয়াতে 2.5 গিলাচমান পানী দিছোঁ। আপুনি পানীৰ পৰিমাণটো কম বা বেছি নিজৰ হিচাপত কৰি ল'ব পাৰে। ৰেচিপিটোত মই গৰম মছলাৰ গুড়ি ব্যৱহাৰ কৰা নাই, সেই গতিকে মই ইয়াতে দালচিনি, লং আৰু ইলাচি অকণমান বটি লৈ ইয়াতে পানীৰ লগত মিক্স কৰি দি দিছোঁ। এবাৰ লৰাই এইখিনি ঢাকনি দি 3-4টা মিডিয়াম ফ্লেমত চিটি আহিবৰ কাৰণে ৰাখি দিম। 4টামান চিটি আহি যোৱাৰ পিছত গেছ ষ্টভটো অফ কৰি প্ৰেছাৰখিনি ভালদৰে নিজে নিজে ৰিলিজ হ'ব দিব।
প্ৰেছাৰখিনি ৰিলিজ হৈ যোৱাৰ পিছত আপুনি ঢাকনিখন খুলি ল'ব আৰু তাৰ পিছত গেছ ষ্টভটো অন কৰি দিব হাই ফ্লেমত এইখিনি যিমানখিনি ইয়াতে কঁঠালৰ মুচিৰ টুকুৰা আৰু আলুৰ টুকুৰা আছিল তাৰে 60% মান আপুনি ভাঙি ল'ব একেবাৰে মিহিকৈ ভাঙি ল'ব তাৰ পিছত ইয়াতে কাটি থোৱা ধনিয়া অকণমান দি দিব পুনৰ এবাৰ মিক্স কৰি ল'ব আৰু এয়া চাওকচোন কিমান ধুনীয়া হৈছে দেখিবলৈ আৰু কিমান গাঢ় হৈছে কিন্তু আপুনি যদি ভাঙি নিদিয়ে কঁঠালৰ মুচি আৰু আলুখিনি তেতিয়া বেছি ভাল নালাগে এই ৰেচিপিটো সেই গতিকে মই ইয়াতে 60% মান ভাঙিয়ে দিওঁ সদায় যেতিয়াই বনাওঁ আৰু গেছ ষ্টভটো অফ কৰি দিব অকণমান মই বাটি এটাত আপোনালোকক উলিয়াই দেখুৱাই দিছোঁ বহুত টেষ্টি ৰেচিপি হয় এইটো আপোনালোকে যদি বনোৱা নাই এবাৰ নিশ্চয় বনাই চাব আৰু কেনেকুৱা পালে সেইটো মোক আপোনালোকে জনাব ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিব লগতে শ্বেয়াৰ কৰিব আজিলৈকে আহিছোঁ ধন্যবাদ